নমস্কার, মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম বড়োলেণ্ড ইউনিভাৰ্চিটি যোনটো যোৱাকালি এক্সাম হৈ গৈছিলে এণ্ট্ৰেঞ্চ টেষ্ট, তাৰ কুৱেশ্যন এনচাৰসমূহৰ বিষয়ে। যিহেতু মই নিজেই পৰীক্ষাত বহিছিলোঁ আৰু আমি সকলোৱে জানো পৰীক্ষাত আহিছিলে 50টা কুৱেশ্যন, আৰু এই 50টা কুৱেশ্যনেৰে মোৰ মেমৰ যোনখিনি মনত আছে তাৰে 25টা কুৱেশ্যন মই আজি আগবঢ়াইছোঁ, আৰু ইয়াৰ যোনকেইটা 25টা বাকী ৰৈ গৈছে তাৰ বাকীখিনি পাৰ্টসমূহত মই আগবাঢ়িবলৈ চেষ্টা কৰিম। আৰু এটা কথা মই জনাই থ'লোঁ যে এই কুৱেশ্যনসমূহ সম্পূৰ্ণ মেমৰি বেছ হয়, সেইকাৰণে হয়তো ইফাল সিফাল হ'ব পাৰে। আপোনালোকে মোক কমেণ্ট কৰি জনাব যদি মোৰ কোনোবা কুৱেশ্যন ভুল হয়। তেনেহ'লে বলকচোন পলম নকৰি আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। ইয়াৰে প্ৰথম কুৱেশ্যনটো হৈছে আই কিউ এছ চি ষ্টেণ্ডছ ফৰ, অৰ্থাৎ ইয়াত আই কিউ এছ চিৰ সম্পূৰ্ণ ৰূপটো সোধা হৈছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব ইণ্টাৰনেল কোৱালিটি এছ'ৰেঞ্চ চেলছ, এইটো হ'ব শুদ্ধ এনচাৰ। দুই নম্বৰ কুৱেশ্যনটো হৈছে মেডাম মেফি, অৰ্থাৎ মেডাম মেফি কেতিয়া পালন কৰা হয় এটা সোধা হৈছিলে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব 31 জানুৱাৰী। তিনি নম্বৰ কুৱেশ্যনটো হৈছে হাউ মেনি ডাইট বি এড কলেজ আৰ দেয়াৰ ইন আণ্ডাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি, অৰ্থাৎ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এফিলিয়েটেড কেইখন ডাইট বা বি এড কলেজ আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 7খন। ইয়াৰ পিছৰ 4 নম্বৰ কুৱেশ্যনটো হৈছে প্ৰায় একেই এফিলেটেড ডাইট আণ্ডাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি, অৰ্থাৎ ইয়াৰ আগৰ কুৱেশ্যনটো সোধা হৈছে কেইখন টোটেল ডাইট কলেজ আছে, ডাইট আৰু বি এড কলেজ মিলি পেলাই কেইখন বি এড কলেজ আছে। আৰু ইয়াতে সোধা হৈছে নেক্সট কুৱেশ্যনটোত ইয়াতে কেইখন ডাইট কলেজ আছে, ইয়াৰে শুদ্ধ এনচাৰটো হ'ব 4খন, অৰ্থাৎ ইয়াতে 4খন ডাইট আছে আৰু 3খন এফিলেটেড কলেজ আছে, অৰ্থাৎ টোটেল 7খন কলেজ আছে। আৰু ইয়াত 4খন যোনখন ডাইট আছে সেইকেইখন হৈছে ডাইট মৰিগাঁও, ডাইট নলবাৰী, ডাইট বৰপেটা আৰু ডাইট বঙাইগাঁও, সৰ্বমুঠ 4খন ইয়াতে ডাইট আছে। 5 নম্বৰ কুৱেশ্যনটো হৈছে বড়োলেণ্ড ইউনিভাৰ্চিটি এষ্টাব্লিছ ইন, ইয়াতে সোধা হৈছে বড়োলেণ্ড ইউনিভাৰ্চিটি কিমান চনত এষ্টাব্লিছ হৈছিলে, কিমান চনত ইয়াতে বড়োলেণ্ড ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰা হৈছিলে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব 2009, 2009 চনত বড়োলেণ্ড ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰা হৈছিলে। 6 নম্বৰ কুৱেশ্যনটো হৈছে ফৰ্মেট অফ এডুকেশ্যন পলিচি আণ্ডাৰ এন ই পি 2020, ইয়াতে সোধা হৈছে যে যোনটো নিউ এডুকেশ্যন পলিচি তাৰ কুৱেশ্যনটো অলপ বেলেগকৈ আছিল আচলতে। যোনটো 10+12 আছে, 10+2 ফৰ্মেট আছিল, সেইটো সলাই পেলাই কি ফৰ্মেট দিয়া হৈছিল সোধা হৈছিলে। এতিয়া মই কুৱেশ্যনটো যিহেতু পাহৰিলোঁ ভালকৈ মনত নাই, সেনেকৈ মানে ইয়াতে দি থৈছোঁ। আৰু এটা শুদ্ধ এনচাৰটো হ'ব 5+3+4, এইটো হ'ব শুদ্ধ এনচাৰ। 7 নম্বৰ কুৱেশ্যনটো হৈছে চেয়াৰপাৰ্চন অফ এন ই পি 2020 ইন জুন 2017, ইয়াৰে শুদ্ধ এনচাৰটো হ'ব কৃষ্ণস্বামী কস্তুৰীৰংগন। ইয়াতে আচলতে কৃষ্ণস্বামী কস্তুৰীৰংগন বুলি নাছিলে, ইয়াতে ডক্টৰ কে কস্তুৰীৰংগন এনেকৈ আছিলে চাগে, মোৰ ভালকৈ মনত নাই। আৰু ইয়াৰ 8 নম্বৰ কুৱেশ্যনটো হৈছে এ পাৰ্চন হু ডাজ নট বিলিভ ইন গড, অৰ্থাৎ আমি যোনটো অসমীয়াত নাস্তিক বুলি কওঁ, নাস্তিকক কি বুলি কোৱা হয়। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব এথিষ্ট, অৰ্থাৎ নাস্তিকক ইয়াতে এথিষ্ট বুলি কোৱা হয়, যিহেতু সেইকাৰণে শুদ্ধ এনচাৰটো হ'ব এথিষ্ট। ইয়াতে 9 নম্বৰ কুৱেশ্যনটো হৈছে হু অৰ্ডাৰ দ্য জালিয়ানা ৱালাবাগ, এতিয়া যোনটো জালিয়ানা ৱালাবাগৰ হত্যাকাণ্ড হৈছিল 1919 চন, আমি সকলোৱে জানো এটা বহুত এটা দুৰ্ঘটনা হৈছিলে। আৰু এইটো কোনে অৰ্ডাৰ দিছিলে, কোনে কাৰাণ্ডাৰত কৰা হৈছিলে হত্যাকাণ্ডটো, ইয়াতে সোধা হৈছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব জেনেৰেল ডায়াৰ, অৰ্থাৎ জেনেৰেল ডায়াৰৰ আণ্ডাৰত জালিয়ানা ৱালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিলে। আৰু সকলোৱে আমি পঢ়ি আছোঁ হয়তো ক্লাছ 9-10 এইবোৰ পাইছিলোঁ হিষ্ট্ৰীত। আৰু 10 নম্বৰ কুৱেশ্যনটো হৈছে ইউ জি চি এষ্টাব্লিছ ইন, অৰ্থাৎ ইউনিভাৰ্চিটি গ্ৰাণ্ড কমিশ্যন ইউ জি চি, আমি সকলোৱে জানো যোনবোৰ আমাৰ কলেজবোৰ আছে সেই কলেজবোৰ ইউ জি চি আণ্ডাৰত থাকে সাধাৰণতে, সেই ইউ জি চি কেতিয়া এষ্টাব্লিছ হৈছিলে সোধা হৈছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব 1956, অৰ্থাৎ 1956ত ইয়াতে ইউ জি চি এষ্টাব্লিছ হৈছিলে। 11 নম্বৰ কুৱেশ্যনটো হৈছে হুইচ ৰিভাৰ নোন এজ চৰু অফ বিহাৰ, অৰ্থাৎ চৰু অফ বিহাৰ বুলি পেলাই কোনখন নদীক জনা যায়। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব কোচি, কোচি নদীক এইকাৰণে জনা যায় কাৰণ কোচি নদীৰ কাৰণে প্ৰত্যেক বছৰে বিহাৰত বানপানী হয়, আৰু সেই বানপানীৰ কাৰণে ইয়াতে বিহাৰৰ দুখ বুলি জনা যায়, আচলতে চৰু অফ বিহাৰ বুলি জনা যায়। 12 নম্বৰ কুৱেশ্যনটো হৈছে দ্য প্ৰেচিডেণ্ট ইজ ইলেক্টেড বাই, অৰ্থাৎ প্ৰেচিডেণ্টক কোনে ইলেক্ট কৰে। ইয়াৰে শুদ্ধ এনচাৰটো মই অপশ্যনকেইটা পাহৰিলোঁ, তথাপি শুদ্ধ এনচাৰটো কৈ দিছোঁ, দ্য মেম্বাৰ অফ এন ইলেক্টৰেল কলেজ কনচিষ্টিং অফ দ্য ইলেক্টেড মেম্বাৰ অফ বোথ দ্য হাউচেছ অফ পাৰ্লিয়ামেণ্ট এণ্ড দ্য ইলেক্টেড লেজিছলেচাৰ। এটা পাহৰি গ'লোঁ মই লিখিবলৈ, হয়তো মই কিবা অন্য মনস্ক হৈ আছিলোঁ, এটা ইলেক্টেড লেজিছলেটিভ এছেম্বলি এনেকৈ কিবা এটা আছিলে, গতিকে এইটো হ'ব শুদ্ধ এনচাৰ। 13 নম্বৰ কুৱেশ্যনটো হৈছে হুৱেন এন ই পি উইল বি ইমপ্লিমেণ্টেড ইন আছাম, অৰ্থাৎ নিউ এডুকেশ্যন পলিচি অসমত কেতিয়াৰ পৰা ইমপ্লিমেণ্ট কৰা হ'ব। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব 2023।
14 নম্বৰ কোৱেশ্যনটো হৈছে নবোদয় বিদ্যালয় হেজ বিন এষ্টাব্লিছড ফৰ নবোদয় বিদ্যালয় যোনসমূহ আছে নবোদয় বিদ্যালয় সেইবোৰ কিয় এষ্টাব্লিছ কৰা হৈছিলে ইয়াৰে অপশ্যনসমূহতো পাহৰিলোঁ মই মনত নাই কিন্তু ইয়াৰে শুদ্ধ এনচাৰটো এনেকুৱা ধৰণৰ আছিলে টু প্ৰভাইড গুড এডুকেশ্যন টু দ্য চিলড্ৰেন অফ ৰুৰেল এৰিয়া অৰ্থাৎ গাঁৱৰ যোনসমূহ অঞ্চল ভিতৰুৱা অঞ্চলসমূহৰ যিহেতু তাত স্কুলৰ ভাল শিক্ষাৰ তেনেকৈ ব্যৱস্থা নাছিলে গতিকে নবোদয় বিদ্যালয়সমূহ স্থাপন কৰা হৈছিল যাতে তাতে থাকি পেলাই ইয়াতে গাঁৱৰ যোনসমূহ এৰিয়াৰ যোনসমূহ ল'ৰা ছোৱালী তাতে পঢ়িব পাৰে সেইকাৰণে নবোদয় বিদ্যালয়সমূহ আচলতে ইয়াতে স্থাপন কৰা হৈছিলে গতিকে এনেকুৱা ধৰণৰ অপশ্যনটো আছিলে আপোনালোকে চাব কোনটো লিখিছিলে আপোনালোকে আৰু যদি পাৰে মোক কমেণ্ট কৰি জনাবচোন 15 নম্বৰ কুৱেশ্যনটো হৈছে হু ডিস্কভাৰ টি ইন আছাম অসমত ইয়াতে চাহৰ আৱিষ্কাৰ কোনে কৰিছিলে ইয়াতে শুদ্ধ এনচাৰটো হ'ব ৰবাৰ্ট ব্ৰুছ এতিয়া ৰবাৰ্ট ব্ৰুছে অসমত 1823 চনত চাহৰ আৱিষ্কাৰ কৰিছিলে 16 নম্বৰ কুৱেশ্যনটো হৈছে একৰ্ডিং টু দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 টিচাৰ্ছ উইল বি এবল টু টিচ লেশ্যনছ ইন মাডাৰ টং অৰ ৰিজনিয়েল লেংগুৱেজ আপ টু গ্ৰেড ইয়াৰে শুদ্ধ এনচাৰটো হ'ব গ্ৰেড 5 17 নম্বৰ কুৱেশ্যনটো হৈছে ইয়াতে মই লিখিবলৈ থাকি গ'ল এ লিপ ইয়াৰ অৰ্থাৎ এটা লিপ ইয়াৰত কিমান দিন থকা হৈছে কিমান দিন থাকে আমি সকলোৱে জানো লিপ ইয়াৰ হ'লে ফেব্ৰুৱাৰী মাহত 28 দিনৰ পৰিৱৰ্তে 29 দিন হয় অৰ্থাৎ এটা দিন বাঢ়ি যায় গতিকে এটা বছৰত থাকে 365 ডে গতিকে সেই এটা বাঢ়ি যাব যিহেতু সেইকাৰণে 365ৰ লগত 1+ কৰিলে আমি পাওঁ 366 গতিকে এটা লিপ ইয়াৰত ট'টেল 366 ডে থাকে 18 নম্বৰ কুৱেশ্যনটো হৈছে হুইচ ইজ দ্য অল্ডেষ্ট বেদ অৰ্থাৎ আমাৰ যোনসমূহ বেদ আছে ঋগবেদ যদুবেদ খামবেদ অৰ্থৱবেদ তাৰ ভিতৰত সকলোতকৈ পুৰণি বেদ কোনখন সোধা হৈছে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ঋগবেদ ঋগবেদ হৈছে আমাৰ বেদসমূহৰ ভিতৰত সকলোতকৈ পুৰণি বেদ 19 নম্বৰ কুৱেশ্যনটো হৈছে দ্ৰৌপদী মুৰ্মু হেজ বিকাম হুইচ নাম্বাৰ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অৰ্থাৎ দ্ৰৌপদী মুৰ্মু যিহেতু ৰিচেণ্টলি প্ৰেচিডেণ্ট হৈছে আমাৰ সকলোৱে জানো দ্বিতীয় মহিলা প্ৰেচিডেণ্ট আৰু ইয়াতে প্ৰথম আদিবাসী মহিলা যোনে প্ৰেচিডেণ্ট হৈছে তেওঁ ভাৰতৰ কিমান সংখ্যক প্ৰেচিডেণ্ট সেইটো সুধিছে তেওঁ হৈছে 15 নম্বৰ প্ৰেচিডেণ্ট অৰ্থাৎ 15 এনচাৰটো শুদ্ধ হ'ব ইয়াৰে শুদ্ধ এনচাৰটো হ'ব 15 প্ৰেচিডেণ্ট 20 নম্বৰ কুৱেশ্যনটো গ্ৰামাৰ লগত ৰিলেটেড ইয়াতে লিখা আছে আই উইছ আই বি দেয়াৰ যিহেতু ইয়াতে আই উইছ আছে গতিকে এইটো ৱেৰ বি ফৰ্মটো ৱেৰ হ'ব যদি আপোনালোকে ইয়াতে উইছ আই আই ডেছ কিং বা আই উইছ আই বি দেয়াৰ এনেকৈ থাকে মানে যদি আপোনালোকে আই উইছ এইটো ৱৰ্ডটো দেখে ইয়াতে আপোনালোকে লিখি লওক যে অবভিয়াছলি ইয়াতে ৱেৰ হ'ব বি ভাৱটো ইয়াতে ৱেৰ বহিব আই উইছ আই ৱেৰ এ কিং আই উইছ আই ৱেৰ বাট এইটো যিহেতু আই উইছ তেওঁ উইছহে কৰিছে তেওঁ আশা কৰিছে যে যদি মই এইটো হ'লোঁ হয় কিন্তু এইটো সঁচা নহয় এটা সম্পূৰ্ণ কাল্পনিক দৃশ্য সম্পূৰ্ণ কাল্পনিক সেই যোনটো কাল্পনিক হয় ইয়াতে সাধাৰণতে সদায় ৱেৰ বহে আই উইছ আই ৱেৰ এ কিং আই উইছ আই ৱেৰ দেয়াৰ আই উইছ আই ৱেৰ বাট আই উইছ আই ৱেৰ ৰিচ এইবোৰ সাধাৰণতে ৱেৰ বহে 21 নম্বৰ কুৱেশ্যনটো হৈছে ইফ পি এ এল ই ইজুকেল টু 2134 আৰ্থ ইজুকেল টু 41590 পি ই এ আৰ এল ইয়াতে ইয়াৰে কি হ'ব মানে ইয়াতে ক'ডটো কি হ'ব ইয়াতে চাওক আমি যদি চাওঁ পিৰ ক'ডটো কিমান পিৰ ক'ডটো হৈছে ইয়াতে টু যিহেতু পি এ এল তাত লিখা আমি দেখিছোঁ পি ক'ডটো হৈছে টু আৰু ই ক'ডটো হৈছে তেনেকৈ ফ'ৰ যিহেতু পি এ এল তাতে ই লাষ্টত ই আছে ইয়াতে লাষ্টত ই ক'ডটো হৈছে ফ'ৰ তেনেকৈ এ ক'ডটো হৈছে পি এ অৰ্থাৎ 2 নম্বৰ ক'ডটো হৈছে 1 আৰু আৰৰ ক'ডটো হৈছে আমি আৰ্থত দেখা পাইছোঁ 3 নম্বৰ যোনটো আৰৰ ক'ডটো হৈছে 5 আৰু এলৰ ক'ডটো হৈছে পি এ এল ই অৰ্থাৎ 3 নম্বৰ যোনটো 3 গতিকে শুদ্ধ এনচাৰটো হ'ব 24153 এইটো হ'ব শুদ্ধ এনচাৰ নেক্সট 22 নম্বৰ কুৱেশ্যনটো হৈছে ফাইন দ্য অট ইয়াতে যোনটো অমিল সেইটো বিচাৰিব দিছে আৰু ইয়াতে মই আচলতে 4খন এতিয়া দেশৰ নাম দিয়া হৈছে ইণ্ডিয়া জাপান নিউজিলেণ্ড শ্ৰীলংকা মই বহুত ভাবিলোঁ এইটো কুৱেশ্যন এনচাৰটো কি হ'ব আৰু যিহেতু মই একো অমিল তেনেকৈ বিচাৰি নাপালোঁ মই এটা ভাবিলোঁ যে ইণ্ডিয়া হৈছে আমাৰ এখন স্বদেশ আৰু বাকী জাপান নিউজিলেণ্ড শ্ৰীলংকা এখন হৈছে এই 3খন হৈছে বিদেশ গতিকে মই ইয়াতে অটো ইণ্ডিয়া লিখি থৈ আহিলোঁ মই নাজানো শুদ্ধ হৈছে নে ভুল হৈছে আৰু যিহেতু মই কিবা এটা কৈ দিম আপোনালোকে ভুল হৈছে বুলি ক'ব যিহেতু ইয়াৰ এনচাৰ মোৰ হাতত নাই গতিকে হ'ব পাৰে কিবা বেলেগ এনচাৰ আছে বা বেলেগ কিবা লজিক থাকিব পাৰে মই যিহেতু নাজানো সেইকাৰণে মই এনচাৰটো লিখি দিয়া নাই গতিকে মই ইয়াতে ইণ্ডিয়া লিখিছিলোঁ যিহেতু ইণ্ডিয়াখন হৈছে আমাৰ স্বদেশ আৰু জাপান নিউজিলেণ্ড শ্ৰীলংকা হৈছে বিদেশ গতিকে এইটো লজিক লগাই পেলাই মই সেইটো উপায় নাপায় সেইটো বিচাৰি নাপায় লিখিছিলোঁ আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন আপোনালোকে কি লিখিছে আৰু আপোনালোকে কি ভাবে শুদ্ধ এনচাৰটো কি হ'ব পাৰে নিশ্চয় মোক কমেণ্ট কৰি জনাব ইয়াতে 23 নম্বৰ কুৱেশ্যনটো হৈছে নাকৰ ওপৰত এটা কুৱেশ্যন আছিলে নাক আমাৰ তালৈ কিয় আহে এনেকৈ সোধা হৈছিলে যিহেতু মোৰ কুৱেশ্যনটো একে সম্পূৰ্ণৰূপে মনত নাই গতিকে মই ইয়াতে কিবা ইনস্পেকশ্যনৰ টাইপৰ এনেকৈ আছিলে গতিকে মই ইয়াতে ইনস্পেকশ্যন গ্ৰুপটো হ'ব শুদ্ধ এনচাৰ মই তেনেকৈয়ে লিখিছোঁ
আৰু মই এটা কোৱা নাই যে ইনস্পেকশ্যন গ্ৰুপ বুলি আছিলে, ইয়াতে হয়তো ইনস্পেকশ্যন কিবা এটা আছিলে, মই পাহৰিলোঁ। ইনস্পেকশ্যন ৱৰ্ডটো আছিলে, সেইটো মই শুদ্ধ এনচাৰ লিখিছিলোঁ। গতিকে আপোনালোকে চাবচোন এনচাৰটো শুদ্ধ হয়নে নহয়, বা মইতো আইডিয়া কৰিহে লিখিছিলোঁ, আপোনালোকে চাব যে নাকৰ ৰিলেটেড কি কুৱেশ্যন আছে, যদি মনত আছিলে মোক জনাব, আৰু এনচাৰটো এইটো হয়নে নহয় মোক নিশ্চয় কমেণ্ট কৰি জনাব। 24 নম্বৰ কুৱেশ্যনটো হৈছে অপজিট অফ মনোটনাছ, ইয়াতে মনোটনাছৰ অপজিট কি সোধা হৈছে, যিহেতু মই লিখা নাছিলোঁ আৰু ইয়াৰ মই এনচাৰকেইটা কি আছিল অৰ্থাৎ অপশ্যনকেইটা কি আছিল সেইটো মনত নাই। গতিকে মই যিহেতু গুগলত চালোঁ, ইয়াতে মনোটনাছৰ অপজিট দেখাইছে ভেৰি ইণ্টাৰেষ্টিং এক্সাইটিং, গতিকে ইয়াৰ ভিতৰত যদি কোনোবা আছিলে অপশ্যন গতিকে সেইটোৱে হ'ব চাগে শুদ্ধ এনচাৰ, আৰু যদি বেলেগ কিবা আছিলে মোক নিশ্চয় এইটো কমেণ্ট কৰি জনাব, যিহেতু মোৰ অপশ্যনকেইটা মনত নাই আৰু মই কুৱেশ্যন এনচাৰটো এইটো লিখাও নাছিলোঁ। 25 নম্বৰ কুৱেশ্যনটো হৈছে চিনোনিমছ অফ এডভাৰ্চিটি, ইয়াতে এডভাৰ্চিটি যোনটো চিনোনিমছ সেইটো সোধা হৈছে, আৰু মই কৈছোঁ যে এইকেইটা মই চিনোনিমছ এণ্টনিমছ কেইটা মই লিখা নাছিলোঁ অপজিট সমাৰ্থককেইটা, গতিকে আপোনালোকে চাবচোন ইয়াতে কি আছিলে, যিহেতু ইয়াতে মই গুগলত চাওঁতে এডভাৰ্চিটি বহুতকেইটা ইয়াতে দেখাইছিলে সমাৰ্থক শব্দ, সেইকাৰণে মই নাজানো কোনটো হ'ব, সেইকাৰণে আপোনালোকে মোক কমেণ্ট কৰি জনাব ইয়াতে কি লিখিছিলে বা অপশ্যনত কি কি আছিলে, তেতিয়া হয়তো মই ক'ব পাৰিম যে ইয়াতে শুদ্ধ এনচাৰটো কি হ'ব। গতিকে এইকেইটা আছিল আজি 25টা কুৱেশ্যন, আৰু ইয়াৰ নেক্সট পাৰ্টত মই বাকী যোনকেইটা বাছি বাকী 25টা থাকিলে সেইকেইটা মই দিবলৈ চেষ্টা কৰিম সম্পূৰ্ণৰূপে, আৰু যিহেতু মোৰ ইয়াতে 25টা কুৱেশ্যনৰে 50% কুৱেশ্যন মনত আছে আৰু 50% কুৱেশ্যন মনত নাই, গতিকে যদি আপোনালোকে পাৰে মোক নিশ্চয় কুৱেশ্যনবোৰ কমেণ্ট কৰি জনাব, তেতিয়া মই গোটেই 25টা কুৱেশ্যন দিবলৈ সক্ষম হ'ম। আৰু এইটো আছিলে যে ভিডিঅ' আশা কৰোঁ আপোনালোকে ভাল পালে চাই পেলাই ভিডিঅ'টো, আৰু যদিহে আপোনালোকে ইয়াৰ পিছৰ পাৰ্টটো চাব বিচাৰে মোক কমেণ্ট কৰি জনাব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে পিছৰ পাৰ্টটো আহিলে সোনকালে নটিফিকেশ্যন পায়, তাৰ বাবে ইয়াতে বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ সামৰিছোঁ, পুনৰ লগ পাম এতিয়া নতুন ভিডিঅ'ত।